প্ৰথমে প্ৰেম তাৰ পিছত অপহৰণ ঘটনা গেতিয়া লাভ জেহাদৰ আখ্যা প্ৰথমে প্ৰেম তাৰ পিছত প্ৰলোভন আৰু শেষত লাভ জেহাদ টার্গেটত আকৌ হিন্দু যুৱতী এইবাৰ লক্ষ্য এগৰাকী 16 বছৰীয়া হিন্দু যুৱতী ঘটনাৰ স্থান লাহোৱাল হিন্দু গাঁও যুৱতীগৰাকীক প্ৰলোভনেৰে অপহৰণ কৰি নিয়াৰ অভিযোগ মাৰ্ঘেৰিটাৰ ৰজক আলী নামৰ যুৱকজনৰ বিৰুদ্ধে ভুৱা পৰিচয় দি প্ৰথমে যুৱতীগৰাকীক প্ৰেমৰ জালত পেলাইছিল ৰজক আলীয়ে তাৰ পিছতেই সুযোগ বুজি এই হিন্দু গাঁৱৰ 16 বছৰীয়া যুৱতীগৰাকীক অপহৰণ কৰি লৈ যায় ৰজক আলীয়ে এমাহ পূৰ্বে যুৱতীগৰাকীক অপহৰণ কৰি লৈ যায় মাৰ্ঘেৰিটাৰ ৰজক আলীয়ে এতিয়া প্ৰায় এমাহ ধৰি সন্ধান নাই ডিব্ৰুগড়ৰ হিন্দু গাঁৱৰ এই যুৱতীগৰাকীৰ যাক লৈ এতিয়া চিন্তাত পৰিছে এই 16 বছৰীয়া হিন্দু যুৱতীগৰাকীৰ পৰিয়ালবৰ্গ কাষ চাপিছে লাহোৱাল আৰক্ষীৰ আৰু এই ঘটনাক লাভ জেহাদৰ আখ্যা দি আৰক্ষীৰ কাষ চাপিল ডিব্ৰুগড়ৰ হিন্দু কান্তি দল ঘটনা সন্দৰ্ভত লাহোৱাল আৰু মাৰ্ঘেৰিটা আৰক্ষী থানাত পৃথকে পৃথকে এজাহাৰ দাখিল কৰিছে হিন্দু কান্তি দলে একদম সৰু ছোৱালী হয় ক্লাছ নাইনত পঢ়া তাক অতি সোনকালে যেন বিচাৰি ওলাই দিওঁ অতি শীঘ্ৰেই এই যুৱতীগৰাকীক উদ্ধাৰ কৰি ঘৰলৈ ঘূৰাই অনাৰ দাবী জনাইছে হিন্দু কান্তি দলটোৱে আৰু আমি আজি লাহোৱাল থানালৈ আহিছিলোঁ কেছটো অগ্ৰগতিৰ বিষয়ে জানিবলৈ তেওঁলোকে সহযোগিতা কৰিছে কিন্তু আমি বিচাৰিছোঁ যে যিমান পাৰে সোনকালে ছোৱালীজনী উদ্ধাৰ হওক হিন্দু ক্ৰান্তি দলৰ সদস্যসকলৰ মন্তব্য নামনি অসমৰ দৰেই উজনি অসমতো একাংশই কিন্তু লাভ জেহাদৰ জাল পেলাইছে আৰু এই লাভ জেহাদৰ জালত ভৰি দিছে একাংশ হিন্দু যুৱতীয়ে ভুৱা পৰিচয়েৰে একাংশ যুৱতীক প্ৰথমতে প্ৰেমত পেলাই এই লাভ জেহাদ কৰা একাংশ লোকে মাৰ্ঘেৰিটাৰ ৰজক আলীৰ বিৰুদ্ধেও একেই অভিযোগ লাহোৱাল হিন্দু গাঁৱৰ এই যুৱতীগৰাকীক ভুৱা পৰিচয়েৰে প্ৰেমত পেলাই অপহৰণ কৰি নিয়াৰ অভিযোগ আৰক্ষীয়ে সোনকালে বিচাৰি উলিয়াওক যুৱতীগৰাকীক প্ৰথমে প্ৰেম তাৰ পিছত অপহৰণ ঘটনা কেতিয়া লাভ জেহাদৰ আখ্যা প্ৰথমে প্ৰেম তাৰ পিছত প্ৰলোভন আৰু শেষত লাভ জেহাদ টাৰ্গেটত আকৌ হিন্দু যুৱতী এইবাৰ লক্ষ্য এগৰাকী 16 বছৰীয়া হিন্দু যুৱতী ঘটনাৰ স্থান লাহোৱাল হিন্দু গাঁও যুৱতীগৰাকীক প্ৰলোভনেৰে অপহৰণ কৰি নিয়াৰ অভিযোগ মাৰ্ঘেৰিটাৰ ৰজক আলী নামৰ যুৱকজনৰ বিৰুদ্ধে ভুৱা পৰিচয় দি প্ৰথমে যুৱতীগৰাকীক প্ৰেমৰ জালত পেলাইছিল ৰজক আলীয়ে তাৰ পিছতেই সুযোগ বুজি এই হিন্দু গাঁৱৰ 16 বছৰীয়া যুৱতীগৰাকীক অপহৰণ কৰি লৈ যায় ৰজক আলীয়ে এমাহ পূৰ্বে যুৱতীগৰাকীক অপহৰণ কৰি লৈ যায় মাৰ্ঘেৰিটাৰ ৰজক আলীয়ে এতিয়া প্ৰায় এমাহ ধৰি সন্ধান নাই ডিব্ৰুগড়ৰ হিন্দু গাঁৱৰ এই যুৱতীগৰাকীৰ যাক লৈ এতিয়া চিন্তাত পৰিছে এই 16 বছৰীয়া হিন্দু যুৱতীগৰাকীৰ পৰিয়ালবৰ্গ কাষ চাপিছে লাহোৱাল আৰক্ষীৰ আৰু এই ঘটনাক লাভ জেহাদৰ আখ্যা দি আৰক্ষীৰ কাষ চাপিল ডিব্ৰুগড়ৰ হিন্দু কান্তি দল ঘটনা সন্দৰ্ভত লাহোৱাল আৰু মাৰ্ঘেৰিটা আৰক্ষী থানাত পৃথকে পৃথকে এজাহাৰ দাখিল কৰিছে হিন্দু কান্তি দলে একদম সৰু ছোৱালী হয় ক্লাছ নাইনত পঢ়া তাক অতি সোনকালে যেন বিচাৰি ওলাই দিওঁ অতি শীঘ্ৰেই এই যুৱতীগৰাকীক উদ্ধাৰ কৰি ঘৰলৈ ঘূৰাই অনাৰ দাবী জনাইছে হিন্দু কান্তি দলটোৱে আৰু আমি আজি লাহোৱাল থানালৈ আহিছিলোঁ কেছটো অগ্ৰগতিৰ বিষয়ে জানিবলৈ তেওঁলোকে সহযোগিতা কৰিছে কিন্তু আমি বিচাৰিছোঁ যে যিমান পাৰে সোনকালে ছোৱালীজনী উদ্ধাৰ হওক হিন্দু ক্ৰান্তি দলৰ সদস্যসকলৰ মন্তব্য নামনি অসমৰ দৰেই উজনি অসমতো একাংশই কিন্তু লাভ জেহাদৰ জাল পেলাইছে আৰু এই লাভ জেহাদৰ জালত ভৰি দিছে একাংশ হিন্দু যুৱতীয়ে ভুৱা পৰিচয়েৰে একাংশ যুৱতীক প্ৰথমতে প্ৰেমত পেলাই এই লাভ জেহাদ কৰা একাংশ লোকে মাৰ্ঘেৰিটাৰ ৰজক আলীৰ বিৰুদ্ধেও একেই অভিযোগ লাহোৱাল হিন্দু গাঁৱৰ এই যুৱতীগৰাকীক ভুৱা পৰিচয়েৰে প্ৰেমত পেলাই অপহৰণ কৰি নিয়াৰ অভিযোগ আৰক্ষীয়ে সোনকালে বিচাৰি উলিয়াওক যুৱতীগৰাকীক